গণ্ডগোল মুখ্যমন্ত্ৰীৰ বিশেষ বৃত্তি আঁচনি 2018 যি অনুষ্ঠিত হৈছিল তাৰ যি ফলাফল ইতিমধ্যে ঘোষণা কৰা হৈছে অসম চৰকাৰৰ পৰা। তো যি চিফ মিনিষ্টাৰ স্পেচিয়েল স্কলাৰশ্বিপ যিটো কোৱা হয় ক্লাছ ফাইভ আৰু ক্লাছ এইটৰ বাবে যিটো পতা হৈছিল তেওঁলোকৰ বাবে সুখবৰ যে তেওঁলোকৰ যিটো ৰিজাল্ট ইতিমধ্যে আহি পৰিছে, অৰ্থাৎ তেওঁলোকে আছাম গভৰ্ণমেণ্টে ডিক্লেয়াৰ কৰিছে তেওঁলোকৰ ৰিজাল্ট। আৰু আপোনালোকে নিজৰ ডিষ্ট্ৰিক্ট অনুযায়ী আপোনালোকে PDF হিচাপে ডাউনলোড কৰি আপোনালোকৰ যি ৰিজাল্ট অৰ্থাৎ তথা আপুনি সেই স্কলাৰশ্বিপৰ বাবে ছিলেক্ট হৈছে নে নাই তো তাৰ বাবে আপুনি চাব পাৰিব। তো কেনেকৈ চাব মই ভিডিঅ'টো দেখাই আছোঁ। আহক, কেতিয়া ৰিজাল্ট দিছিল বা কেতিয়া এক্সাম অনুষ্ঠিত হৈছিল সকলোবিলাক ডিছকাশ্যন কৰি দিম যাতে আপোনালোকৰ ৰিভিজন হয় বা কোনো ধৰণৰ প্ৰব্লেমৰ সন্মুখীন নহয়। তো যিটো আপোনালোকৰ অৰ্গেনাইজেশ্যনে আপোনালোকৰ যিটো ক্লাছ ফাইভ আৰু ক্লাছ এইটৰ বাবে যিটো স্কলাৰশ্বিপ এক্সাম অৰ্থাৎ বৃত্তি এক্সাম অনুষ্ঠিত কৰিছিল তেওঁলোকৰ অৰ্গেনাইজেশ্যন নামটো হ'ল ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন আছাম। তো স্কলাৰশ্বিপৰ নাম হ'ল চিফ মিনিষ্টাৰ স্পেচিয়েল স্কলাৰশ্বিপ স্কিম 2018ৰ বাবে। আৰু লগতে যিটো ক্লাছৰ বাবে আপোনালোকে এক্সামিনেশ্যন হৈছিল ক্লাছ ফাইভ আৰু ক্লাছ এইটৰ বাবে এক্সামিনেশ্যন হৈছিল। আৰু লগতে আপোনালোকৰ যেতিয়া কোনটো ডেটত এক্সামিনেশ্যন বুলি কোৱা হৈছিল ক্লাছ ফাইভৰ বাবে 5 জানুৱাৰী 2019ৰ এক্সামিনেশ্যন অনুষ্ঠিত হৈছিল। লগতে যিসকল নেকি ক্লাছ এইটৰ আছিল তেওঁলোকৰ বাবে 6 জানুৱাৰীত তেওঁলোকৰ এক্সাম অনুষ্ঠিত হৈছিল। আৰু যিটো ৰিজাল্ট অৰ্থাৎ তেওঁলোকৰ যি ফলাফল বৃত্তিৰ ক্ষেত্ৰত ছিলেকশ্যন যিটো লিষ্ট সেইখন 18 ছেপ্টেম্বৰত তেওঁলোকৰ ৰিলিজ হৈছে। তো আজি হ'ল 22 ছেপ্টেম্বৰ, অলপ দুদিন লেট হ'ল, হ'লেও মই আপোনালোকৰ ৰিজাল্টটো যাতে কোনো মেক্সিমাম ষ্টুডেণ্টে গম পোৱা নাই তাৰ বাবে আপোনালোকক মই এই ৰিজাল্টৰ বিষয়ে আপোনালোকক ক'ব ওলাইছোঁ। তো কেনেকৈ চেক কৰিব তাৰ বিষয়ে মই কৈছোঁ। ফাৰ্ষ্ট অফ অল, তো এইখন হৈছে তেওঁলোকৰ যিটো আছাম গভৰ্ণমেণ্ট DD.assam.gov.in পৰা আহিছে এখন অফিচিয়েল নটিচ, য'ত তেওঁলোকে কোৱা হৈছে যে ক্লাছ ফাইভ ক্লাছ এইটৰ বাবে যি এক্সাম অনুষ্ঠিত হৈছিল স্কলাৰশ্বিপ চিফ মিনিষ্টাৰ স্পেচিয়েল স্কলাৰশ্বিপ স্কিম 2018ৰ বাবে যি এক্সাম অনুষ্ঠিত কৰা হৈছিল 5 আৰু 6 জানুৱাৰীত। তো তেওঁলোকৰ যি ফলাফল 18 ছেপ্টেম্বৰত ঘোষণা কৰা হৈছে। তো কেনেকৈ চেক কৰিব আৰু তেওঁলোকে কোৱা হৈছে যে তেওঁলোকৰ যি ডিষ্ট্ৰিক্ট অনুযায়ী মেক্সিম বেলেগ বেলেগ ডিষ্ট্ৰিক্ট অনুযায়ী তেওঁলোকৰ PDF হিচাপে তলত লিষ্ট দিয়া আছে। আপোনালোকে সেই লিষ্টখন ডেছক্ৰিপশ্যন বক্সত গৈ আপোনালোকে PDFবোৰ ডাউনলোড কৰিব পাৰিব আপোনালোকৰ যিটো ৰেচপেক্টিভ আপোনাৰ ডিষ্ট্ৰিক্ট অনুযায়ী। তো আহক, ইয়াত আমি দেখাব পাব আপোনালোকে লোৱাৰ প্ৰাইমেৰী স্কুলৰ ডিষ্ট্ৰিক্ট ৱাইজ দিয়া আছে। প্ৰথম আছে নাম্বাৰ 1ত আছে বাক্সা, বাক্সাৰ পিছত আছে বৰপেটা, বৰগাঁও LPS। আপোনালোকে চেক কৰিব পাৰে ডেছক্ৰিপশ্যন বক্সত যিমানবিলাক মই ভিডিঅ'টোত দেখাই আছোঁ ডিষ্ট্ৰিক্টৰ নাম, আপোনালোকে ডেছক্ৰিপশ্যন বক্সত সেই ডিষ্ট্ৰিক্টৰ অনুযায়ী তলত আপোনালোকে লিংক এটা দেখা পাব য'ত আপোনালোকে ডাউনলোড কৰিলে PDF এটা অ'পেন হ'ব, যিটো আপোনালোকৰ ডিষ্ট্ৰিক্ট অনুযায়ী তাতে PDFটো থাকিব। আৰু PDFটোত আপোনালোকৰ ডিষ্ট্ৰিক্টৰ যিমানবিলাক ষ্টুডেণ্ট আছিল ক্লাছ ফাইভ ক্লাছ এইটৰ সেই সকলোবিলাক নিজৰ স্কলাৰশ্বিপত নাম আহিছে নে নাই তথা আপোনালোকৰ যি ছিলেকশ্যন প্ৰক্ৰিয়া সেইটো গম পাব তাতে PDFটোতেই। তো আহক, যেতিয়া আপোনালোকে চাব তলৰ ফালে বিভিন্ন ধৰণৰ আপোনালোকে লিষ্ট দেখা পাব বিভিন্ন ধৰণৰ ডিষ্ট্ৰিক্টৰ LP বাবে। লোৱাৰ প্ৰাইমেৰী স্কুলৰ বিষয়ে কৈছোঁ, তো আপাৰ প্ৰাইমেৰীৰ বিষয়ে কৈছোঁ। এইখিনি হৈছে আপাৰ মাৰমাৰী, য'ত আপোনালোকে বাক্সা বৰপেটা একেই ছেম স্কুল দিয়া আছে, ছেম ডিষ্ট্ৰিক্ট দিয়া আছে, আপোনালোকে যাই চেক কৰিব পাৰিব। সকলোবিলাক লিংক আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাতে গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব আপোনালোকৰ ৰেচপেক্টিভ ডিষ্ট্ৰিক্টৰ যিটো PDF তাতে গৈ আপোনালোকে চাব পাৰিব। যিটো আপোনালোকৰ PDFটো মই দেখাইছোঁ কেনেকুৱা ধৰণৰ থাকিব আপোনালোকৰ PDFৰ নাম হৈছে, এইখন হৈছে আপোনালোকৰ যিটো ওদালগুৰি ডিষ্ট্ৰিক্টৰ, মই ফৰ এক্সাম্পল হিচাপে আপোনালোকে দেখাই দিছোঁ। তো ইয়াত নাম্বাৰ 1 CL নাম্বাৰ হিচাপে দিয়া আছে যিটো ওদালগুৰি ডিষ্ট্ৰিক্টৰ, ব্লক দিয়া আছে, তাৰপিছত নেম অফ এক্সামিনেশ্যন যিটো ক'ত আপোনালোকৰ এক্সাম চেণ্টাৰ হৈছিল, ৰোল নম্বৰ, তাৰপিছত যিটো এক্সামৰ মিডিয়াম, তাৰপিছত নেম অফ দ্য কেণ্ডিডেট, লগতে আপোনাৰ যিটো জেণ্ডাৰ, নেম অফ গাৰ্জেন, সকলোবিলাক ডিটেইলছ একফালৰ পৰা আপোনালোকৰ ডিটেইলছটো দিয়া আছে। তাতে গৈ আপোনালোকে ডাইৰেক্টলি চেক কৰিব, চেক কৰাৰ লগে লগে আপোনালোকে গম পাব যে কিমান আপোনালোকে মানে নাম্বাৰ পাইছিল বা তাত আপোনালোকে স্কলাৰশ্বিপত ছিলেক্ট হৈছে নে নাই। যদি ইয়াত নাম আছে তেতিয়াহ'লে আপোনালোকে এই স্কলাৰশ্বিপৰ বাবে ডাইৰেক্টলি ছিলেক্ট হৈছে। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, কিবা ধৰণৰ যদি অসুবিধাৰ সন্মুখীন হয় তেতিয়াহ'লে তলত ডেছক্ৰিপশ্যন সকলোৱে লিংক দিয়া আছে, হ'লেও আপোনালোকে তলত কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ লেটেষ্ট আপডেটবোৰ এই চেনেলটোতে আপোনালোকে পাব। ধন্যবাদ।